ৰব ৰব, এই ভিডিঅ'টোত আপোনালোকে দেখিবলৈ পাব নমতা বিয়াৰ ফুড ৰিভিউ। আহি গৈছোঁ এখন বিয়াত, বিয়াখনত মোক মতাই নাই, তো ভিডিঅ'টো একদম লাষ্টলৈকে চাই থাকক। আগতে এনেকুৱা ভিডিঅ' এটা হয়তো দেখিছিলে, পূৰা লৈ লৈছোঁ, গোটেই খানা এক্সপ্ল'ৰ কৰিম, নমতা বিয়াৰ ফুড খাই কেনেকুৱা লাগে আপোনালোকক জনাম। ভিডিঅ'টো একদম ইণ্টাৰেষ্টিং হ'ব গৈ আছে, একদম লাষ্টলৈকে চাই থাকিব দেই। হাই গাইজ, কি খবৰ সকলোৰে? যিৰ পৰা 4-5 মাহমান আগতে এটা ভিডিঅ' বনাইছিলোঁ, আনইনভাইটেড ৱেডিঙৰ ফুড ৰিভিউ কৰিছিলোঁ, তো ভিডিঅ'টো এইটো পাৰ্ট টু হ'ব গৈ আছে। মই যিখন বিয়াত আহিছোঁ আপোনালোকে দেখিবলৈ আছে, ৰবা পিছফালে আছে, বহুতে বেছি ধুনীয়া, মানে ধুনীয়া কিয় কৈছোঁ, ইয়াৰে যিখিনি খানা মই ভিতৰত গৈ আহিলোঁ, ইমান মজা মজা খানা আছে। তো বলক, নমতা বিয়া মানে বিয়াখনৰ পৰিয়ালবৰ্গৰ পৰা মানে চিনাকি নহয় বাৰু, কিন্তু মোক মাতিছে ইয়াৰে যিটো ৱেডিং প্লেনিং নানশিখাস, বহুতে ধুনীয়া ৱেডিং প্লেনিং কৰে, লগতে ইয়াৰ যিটো ফুডৰ প্ৰিপাৰেশ্যন মই দেখাই আছোঁ। বলক, বেছি দেৰি কৰিব নালাগে, জলদি জলদি খাব লাগে, আৰু আপোনালোক দেখাব লাগে ইয়াৰ যিটো মানে প্ৰিপাৰেশ্যন। প্ৰথমতে এইটো পান কাউণ্টাৰটো আছে, এইটো প্ৰিপাৰেশ্যন চলি আছে, আৰু এয়াই গেট, তো ভিতৰটো লৈ গৈ আছোঁ। তাৰ আগত দেখাই দিছোঁ, এওঁলোকৰ ফালৰ পৰা মোক ইনভাইট কৰিছে নানশিখাস ৱেডিং প্লেনিং আৰু কেটাৰিং চাৰ্ভিছ। ভিতৰত সোমাই যিটো ৰবাৰ মানে ডেকৰেশ্যন, বহুতে বেছি ধুনীয়াকৈ ডেকৰেট কৰিছে এওঁলোকে, আৰু ৰাইট চাইডে লাগি আছে ধুনীয়া ষ্টাৰ্টাৰ, সকলোৱে উপভোগ কৰিছে বিভিন্ন ধৰণৰ ষ্টাৰ্টাৰ, পানী পুৰি, চিকেন পকৰা বা বেলেগ বেলেগ ধৰণৰ খানা আছে। তো ময়ো উপভোগ কৰিম বাৰু, আৰু সঁচাকৈ ভাল লাগি আছে। সেইফালে কল্যাণে মোক এৰি এৰি অকলে অকলে পূৰা মাৰি আছে, তোকে এনেকে বহি আছিলোঁ, ধুনীয়াকৈ আহি গ'ল ষ্টাৰ্টাৰ আৰু লৈ লওঁ প্ৰথমতে, আৰু ইয়াতে আছে ফিছ ফিংগাৰ আৰু চিকেন পকৰা। তো কল্যাণকে ল'ব দিছোঁ আৰু এবাৰ, তো ভাল লাগি আছে, তো ধুনীয়াকৈ ট্ৰাই কৰিছোঁ, আৰু লগতে আহি গ'ল চুপ। তো যিমান মানে ধুনীয়া ধুনীয়া বস্তু আছে গোটেইখিনি খাম, ট্ৰাই কৰিম। তাৰপিছত একদম পানীপুৰি খালোঁ। আপোনালোকে পানীপুৰি কোনে কোনে খাই ভাল পায় কমেণ্ট কৰি জনাই দিয়ক, কাৰ কাৰ এতিয়া পানীপুৰি খাব মন গৈ আছে, বহুতে বেছি টেষ্টি আছিলে গেছ। তাৰপিছত আমি কৰ্ণো খালোঁ, চুইট কৰ্ণ বা মছলা কৰ্ণ, সকলো মানে আইটেমৰ মানে ভেৰাইটি। আৰু তাৰপিছত চাহো আছে ইয়াতে, আৰু গৰম গৰম চাহ খালোঁ, লগতে আছে ভেজ হাক্কা নুডলছ। আৰু ধুনীয়াকৈ ষ্টাৰ্টাৰখিনি মই আপোনালোকক দেখাই দিলোঁ, আৰু মোৰ এতিয়া খাব মন গৈ আছে এয়া দেখিবলৈ পাইছে, হৰা ভৰা কাবাব, কাৰণ এনেকুৱা বস্তুবিলাক খাই ভাল লাগে। আৰু পনীৰ পকৰা লৈ লৈছোঁ একদম ধুনীয়াকৈ, আৰু তাৰ লগত ইয়াতে ধুনীয়া চাটনি এটাও আছে। তো ধুনীয়াকৈ ট্ৰাই কৰিছোঁ, আৰু সঁচাকৈ খাই বহুত বেছি ভাল লাগিছিল, মানে ষ্টাৰ্টাৰেৰে পেট ভৰি যাব। আৰু আপোনালোকক এটা কথা সুধোঁ, আপোনালোকে কমেণ্ট কৰি জনাই দিব, আপোনালোকে যদি বিয়া খাবলৈ যায় ষ্টাৰ্টাৰ বেছিকৈ খায় নে মেইন কোৰ্চৰ খানা বেছিকৈ খায় নে চব খায় বেছিকৈ? তো এতিয়া একদম ওপৰত গৈ আছোঁ, আৰু ইয়াতে লাগি আছে মেইন কোৰ্চ। তো আপোনালোক দেখাই দিছোঁ ইয়াৰ পৰা একদম আগলৈকে ধুনীয়াকৈ মেইন কোৰ্চৰ ভেৰাইটি লাগি আছে। আৰু গাইজ, মই দেখাই দিওঁ, নানশিখাস ৱেডিং প্লেনিং আৰু কেটাৰিং চাৰ্ভিছৰ যেতিয়া বিয়া থাকে, তেওঁলোকে চালাদ কাউণ্টাৰটো এনেকৈ সজাই তোলে, মই বহুতকেইখন বিয়াত দেখিছোঁ, বহুতে বেছি ধুনীয়া লাগে সঁচাকৈ মানে। আৰু ইয়াতে ধুনীয়া চালাদ পাব আপোনালোকে, ফ্ৰুট চালাদ বা বিভিন্ন ধৰণৰ মানে চাটনি পাই যাব। তো এই চালাদ কাউণ্টাৰটো সঁচাকৈ ভাল লাগে, আৰু মই খানাখিনি আপোনালোক দেখাই দিছোঁ, আপোনালোকে এবাৰ চেক কৰি লওক, মজা মজা একদম খানা আছে, সকলো ধৰণৰ ভেৰাইটিৰ খানা আছে, মই গোটেইখিনি দেখাই আছোঁ আপোনালোকক, আপোনালোকে ধুনীয়াকৈ চেক কৰি ল'ব পাৰিব। আৰু এতিয়া খাব লাগিব মেইন কোৰ্চ, আৰু এনেকুৱা চাহী পনীৰ, তাৰপিছত মুড়ি ঘণ্ট, এয়া ছাগলী মাংস আছে, লগতে চিকেন আছে, চিকেন বাটাৰ মছালা, লগতে এয়া চিলি চিকেন, লগতে হাঁহৰ মাংস, মানে সকলো ধৰণৰ মাংস আছে। মইতো খাবৰ কাৰণে বহুত বেছি এক্সাইটেড, লগতে ধুনীয়া ডেজাৰ্টো আছে। তো বলক এতিয়া ষ্টাৰ্ট কৰোঁ, একদম কাঁহী চাহী লৈ লৈছোঁ, একদম মজাকৈ মুচি পেলাই এইটো চালাদৰ পৰা ষ্টাৰ্ট কৰোঁ। প্ৰথমতে এইটো লৈছোঁ মানে বেঙেনা ফ্ৰাই, এইটো ভাল লাগে, এইটো নলওঁ। তাৰপিছত মই ধুনীয়াকৈ চালাদ লৈছোঁ, মানে এটা কথা, যেতিয়া এনেকুৱা বিয়া খাবলৈ অহা যায়, যিমানখিনি ভেৰাইটিৰ আইটেম থাকে তাৰ অলপ হ'লেও টেষ্ট কৰিব লাগে, এইটো নিয়ম হয়। তো আপোনালোকে সকলোখিনি টেষ্ট কৰে নে নাই কমেণ্ট কৰি জনাব। মানে চালাদৰ ভেৰাইটিটো বহুত আছে, মানে মই লৈ শেষ কৰিব নোৱাৰিম, 3 বাৰমান ল'ব লাগিব খানা, ইয়াতে যিমান খানা এভেইলেবল আছে। তো আপোনালোকে নানশিখাস ৱেডিঙৰ এনেকুৱা বিয়া খাই পাইছে নেকি, এবাৰ কমেণ্ট কৰি জনাই দিবচোন, আৰু আপোনালোকে এওঁলোকক কণ্টেক্ট কৰিব পাৰে। তো মই প্ৰথমতে লৈ লৈছোঁ একদম চিম্পল খানাবিলাক, যিখিনি ধৰক মানে নৰ্মেল খানাবিলাক, মানে ইয়াৰ পিছত আৰু 2টা ৰাউণ্ড ল'ব লাগিব বাৰু। তো ধুনীয়াকৈ এইখিনি খাই লওঁ, একদম ৰুটি, ৰুমালী ৰুটি আছে, লগতে মিক্স ভেজ আছে, এইখিনি কিবা চিম্পল হয় জাষ্ট ষ্টাৰ্ট কৰিবৰ কাৰণে আৰু। কিন্তু ইয়াৰ পিছত যিটো ৰাউণ্ড ল'ম, তাত দেখিবলৈ পাব বিভিন্ন ধৰণৰ নন ভেজ আইটেম। আৰু এটা কথা ক'ব গ'লে, এওঁলোকৰ বিয়া আগতে হৈছোঁ, খানাৰ বহুত ধুনীয়া কোৱালিটি মেইনটেইন কৰে। তো এইবাৰ লৈ লৈছোঁ পোলাও, ৰাইচ, এয়া যি মানে যিখিনি আইটেম মোৰ খাব মন গৈছে গোটেই লৈ লৈছোঁ। আৰু এটা কথা, ইয়াৰ পিছত আৰু এটা ৰাউণ্ড ল'ম, কাৰণ এবাৰত খাই শেষ কৰিব নোৱাৰে, কাৰণ আইটেম বহুত। আৰু ইয়াত ধুনীয়া ছাগলী মাংস, চিলি চিকেন, লগতে এয়া হাঁহৰ মাংস লৈ লৈছোঁ, চিকেন বাটাৰ মছলা লোৱা নাই, সেইটো ৰুটিৰ লগত আকৌ এটা ৰাউণ্ড মাৰিব লাগিব। আৰু ইয়াতে দেখিবলৈ পাইছে পাতত দিয়া মাছো ৰাখিছে, মানে মই প্ৰথমবাৰ বিয়াত দেখিবলৈ পাইছোঁ এনেকুৱা পাতত দিয়া মাছ, থলুৱা ষ্টাইলত দেখিবলৈ পাইছে, সৰু মাছ এনেকৈ ধুনীয়াকৈ দেখিবলৈ পাইছে, বহুতে বেছি ভাল লাগিছে। তো প্ৰথমতে একদম ডাল মাখনিৰ লগত ভাত খালোঁ, আৰু গোটেইখিনি আইটেম মই ট্ৰাই কৰিম। এটা কথা কওঁ গাইজ, সঁচাকৈ কৈছোঁ, আকৌ এবাৰ কৈছোঁ, ইয়াৰে খানা সঁচাকৈ মজা। তো আপোনালোকে যদি আপোনালোকৰ ঘৰৰ বিয়া বা যিকোনো ধৰণৰ ইভেণ্ট আহি আছে, আপোনালোকে নানশিখাস ৱেডিং প্লেনিং আৰু কেটাৰিং চাৰ্ভিছক কণ্টেক্ট কৰি ল'ব পাৰে। ডিচক্ৰিপশ্যনত গোটেই নাম্বাৰ থাকিব বা নাম্বাৰ জিলিকি থাকিব, কণ্টেক্ট কৰি পেলাই তেওঁলোকৰ লগত এনেকৈ প্লেনিং কৰি ল'ব পাৰে। বহুত ধুনীয়া প্লেন কৰে, মই মানে যিমানখিনি বিয়া খাইছোঁ, মই পাৰ্চনেলি কৈছোঁ, বহুতে বেছি ভাল পাইছোঁ।
ইণ্টেৰিয়ৰ চাব গ'লে বা খানাৰ চাব গ'লে মেইনলি ফুড তেওঁলোকৰ যিখিনি চেভ হয় বা কুক হয় সকলো ফাইভ ষ্টাৰ কেটেগৰীৰ লগতে এওঁলোকৰ মানে যিটো অভাৰঅল এক্সপিৰিয়েঞ্চ পাব আপোনালোকে যদি আপোনালোকক এওঁলোকৰ লগত কিবা প্লেন কৰে ৱেডিং হওক বা যিকোনো ইভেণ্ট প্লেন কৰে মানে মেইনলি ৱেডিঙে প্লেন কৰে এওঁলোকে তো আপোনালোকে ভাল পাব মাছটো খাওঁ বহুত বেছি ভাল পালোঁ পাতত দিয়া মাছ সঁচাকৈ মজা লাগিছে আৰু এইবাৰ খাম ৰুমালী ৰুটি আৰু ৰুমালী ৰুটিৰ লগত এইবাৰ অকণমান এনেকুৱা আইটেম যেনে পনীৰ বা চিকেন বাটাৰ মচলা এইখন ট্ৰাই কৰিম কাৰণ এইখিনি মোৰ ৰৈ গৈছিলে ছাগলী মাংসটো মই আকৌ এবাৰ লৈ লৈছোঁ আৰু এইফালে দেখিবলৈ পাইছেনে মুড়ি ঘণ্টটো দি দিছে তো এতিয়া ট্ৰাই কৰিম ধুনীয়াকৈ দেখিবলৈ পাই আছে আপোনালোকে খানা সঁচাকৈ মজা আৰু এয়া আছে দেখিবলৈ পাইছে কোফটা কোফটা ৰাইচৰ লগত ভালে লাগিলে কিন্তু মই খাবলৈকে এক্সাইটেড হৈ আছোঁ ৰুমালী ৰুটিৰ লগত চিকেন বাটাৰ মচলা আৰু ছাগলী মাংস তো প্ৰথমতে চিকেন বাটাৰ মচলাটো ধুনীয়াকৈ লৈ লৈছোঁ আৰু এনেকৈ খাইতো ভালেই লাগে ৰুমালী ৰুটি আপোনালোকে কোনে কোনে খাই ভাল পায় এনেকৈ কমেণ্ট কৰি জনাব মোৰ মানে ৰুটিটো এনেকুৱা মাংসৰ লগত বিৰাটেই ফেভৰেট আৰু খাই সঁচাকৈ ভাল পালোঁ মানে ভালেই এক্সপিৰিয়েঞ্চ দেখিবলৈ পাইছোঁ ধুনীয়া ধুনীয়া পিচ মানে পূৰা টেষ্টি বঢ়িয়াকৈ বনাইছে পূৰা মানে ঠিক কম আৰু তো ধুনীয়া চিকেন বাটাৰ মচলাৰ চিকেন এনজয় কৰি আছোঁ তো আপোনালোকে দেখিবলৈ পাই আছে দেখাতে আপোনালোকৰ লাগি আছে কেনেকুৱা ধুনীয়া গ্ৰেভি ফৰ্ম আছে দেখিবলৈ পাইছেনে তো সেই আৰু এনজয় কৰিছোঁ পূৰা পেট ভৰাই খাইছোঁ এইটো বাৰু তিনি নম্বৰ ৰাউণ্ড আৰু এটা ৰাউণ্ড ল'ব লাগিব ডেজাৰ্টৰ আৰু এয়া ছাগলী মাংসটো দেখিবলৈ পাইছেনে মানে লাৰিয়ে ভাল লাগে ধুনীয়াকৈ সিজি গৈছে মানে পাৰফেক্টলি কুক আৰু বহুতেই বেছি টেষ্টি মানে খাইলে খাই থাকিব মন গৈছে মানে পেট মানে ভৰি গৈছে তথাপিও মানে মন ভৰা নাই এনেকুৱা হৈ গৈছে মোৰ আজি চিটুৱেশ্যনটো তো ধুনীয়াকৈ খাইছোঁ এওঁলোকে যিহেতু ইনভাইট কৰিছিলে ফুডখিনি মই আপোনালোকক দেখালোঁ কেনেকুৱা কেনেকুৱা খানা এওঁলোকৰ মানে এওঁলোকে যেতিয়া বিয়াত ইভেণ্ট প্লেনিং কৰে কেনেকুৱা কেনেকুৱা খানা প্ৰভাইড কৰে তো আপোনালোক দেখা দিছোঁ বাকী কল্যাণেও ধুনীয়াকৈ এনজয় কৰি আছে খানা আল্টিমেট ন খানা মজা একদম ঘটুৱা টাইপৰ মটনটো খাই মজা লাগি আছে তো গাইজ এইবাৰ হ'ল ডেজাৰ্টৰ টাইম আৰু ইয়াতে আটাইতকৈ মানে যিটো মই খাবৰ কাৰণে এক্সাইটেড হৈছোঁ তো কেচৰি জেলেবি উইথ ৰাবৰি তো এয়া ৰাবৰি আছে দেখিবলৈ পাইছে জেলেবিৰ লগত তো ধুনীয়াকৈ দি দিছে ৱাও তো গোটেইখিনি লৈ লওঁ তো এইবাৰ পাল হ'ল ডেজাৰ্ট তো দেখিবলৈ পাইছে জেলেবি উইথ ৰাবৰি জিলাপি তো খাই বহুতেই বেছি ভাল পালোঁ আপোনালোকে দেখিবলৈ পাইছেনে কেনেকুৱা ধুনীয়া লাগি আছে ৱাও বহুত বেছি য়ামি হয় বহুত বেছি টেষ্টি হয় আপোনালোকে মানে কি ক'ম আৰু মই উপভোগ কৰি আছোঁ লগতে মোৰ দৈ মিঠাইটো বহুতেই বেছি প্ৰিয় হয় যেতিয়া মই বিয়া খাওঁ বা যিকোনো ধৰণৰ বিস্কে সেই বিকে খালে মোৰ দৈ মিঠাই খাব বিৰাটেই মন যায় তাৰপিছত হালৱাও খালোঁ খাই মানে যিটো এটা ছেটিছফেকশ্যন ফিল কৰিছোঁ তাৰপিছত আইচক্ৰীমো খালোঁ সঁচাকৈ বহুতেই বেছি ধুনীয়া আছিলে মোৰ এক্সপিৰিয়েঞ্চটো আৰু ইণ্টাৰভিউটো আপোনালোকক এবাৰ দেখাই দিছোঁ এতিয়া মানুহ অহা ভালকৈ ষ্টাৰ্ট হৈ গৈছে আৰু এওঁলোকৰ ছাৰ্ভিচো মজা হয় আৰু এতিয়া মই আপোনালোকক চিনাকি কৰাই দিছোঁ দৰা কইনাক এওঁলোকৰ যাতে দাম্পত্য জীৱন সুখী হওক তাৰে কামনা কৰিলোঁ আৰু পিছত কথা পাতিলোঁ আৰু গম পালোঁ দৰাজনে মানে মোৰ ভিডিঅ' আগতে চাইছে তো কথা পাতিলোঁ ভালকৈ আৰু গাইছ গোটেই খোৱা লোৱাটো হৈ গ'ল আৰু লাষ্টত আমি এতিয়া পান খাম আৰু দাদাৰ পৰা ড্ৰেছিঙত একদম মজা তো এয়া পান আছে কল্যাণ খালাই নেকি একদম পান খাই পেলাই সমাপ্ত কৰিছোঁ মোৰ আহাৰ আৰু দেখিবলৈ পাইছেনে পূৰা প'জ দিছে তো বাকী মোৰ অভাৰঅল এক্সপিৰিয়েঞ্চটো ভালেই আছিলে মই আগতেও বিয়া খাই পাইছোঁ তো আপোনালোকে যদি নানশিকাস ৱেডিং প্লেনিং আৰু কেটাৰিং ছাৰ্ভিচৰ লগত কিবা প্লেনিং কৰিব বিচাৰে নিজৰ বিয়া হওক বা যিকোনো ইভেণ্ট হওক আপোনালোকে কণ্টেক্ট কৰিব পাৰে ডিছপ্লেত ফোন নাম্বাৰ আৰু ডিছক্ৰিপশ্যন গোটেই ডিটেইলছ থাকিব ভাল পাব আপোনালোকে বিন্দাছ ফোন কৰি ল'ব সকলোখিনি মানে ইণ্টেৰিয়ৰ ডিজাইনিং হৈ গ'ল বা ফুড আপোনালোকে এওঁলোকৰ বহুত বেছি ভাল পাব বাকী নেক্সট ভিডিঅ'ত লগ পাম বাই বাই ভিডিঅ'টো কেনেকুৱা পাইছে চাই কমেণ্ট কৰি জনাই দিব লাইক কৰি দিব থেংক ইউ ছ' মাছ ফৰ ৱাটচিং বাই বাই গাইজ লাভ ইউ অল টাটা